মুকুট নাকি? স্বাগতম জানাইছোঁ আমাৰ চম্পা গগৈ ইউটিউব চেনেলটোলৈ, অন্য এটি ভিডিঅ'লৈ। আজি আমাৰ নবৌ ৰোৱা, আগতে আমাক গৈ আছে নবৌ ৰুবলৈ। হাতত তেওঁৰ কচু গছ, হালধি গছ আৰু ধুৰীয়া তামোল তিনিখনি। আহকচোন আমি ভিডিঅ'টো উপভোগ কৰোঁ। আৰু সেনেকৈ কৈ দিছোঁ, যদি আপোনালোক নতুন হয় তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো লাষ্ট শেষলৈকে যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি বেছিয়ে ভাল পালে বন্ধুবৰ্গসকলক শ্বেয়াৰ কৰি দিব। এতিয়া আমি ভিডিঅ'টো উপভোগ কৰোঁ আহক। আমি তিনিটা তিনিটা মানে আমি তিনিটা তামোল তিনিটা মানে আমাৰ তিনিটা এইখিনিতে কওঁ, এই যে ঢুৰীয়া তামোল দিছিলে, মই ভাবিছিলোঁ কি আমাৰ ঘৰত তিনিজন সদস্য, আচলতে ব্ৰহ্মা, বিষ্ণু আৰু হৰিজন মহেশ্বৰ নেকি, তেওঁলোকক চিন্তি দিয়া হয়। মই বিশেষ নাজানো, দিয়ক না, শিকিছোঁহে ন। চাৰিওফালৰ পথাৰ, ওপৰত বাহ, কি কয়, ডাৱৰ, কি ধুনীয়া দৃশ্য ন। এয়াই হৈছে প্ৰকৃতি। গৰুক দিম, ভকতক দিম, খুজনীয়াক দিম, মগনীয়াক দিম, তাৰপিছতহে আমি খাম। লক্ষ্মী ভালকৈ হ'বা। এয়া আমি নগৰী আৰম্ভ কৰিছোঁ, আজি শাওণৰ 1 তাৰিখ বুজ লৈ থৈছোঁ। এওঁ লগতে এগৰাকী ছিংগাৰ দেই। এতিয়া আমি ঘৰত গৈ পিনি খানা খাবগে লাগিব। গাহৰি মাংস, কচু শাক, কঁঠাল গুটি, মাছ আমাৰ ঘূৰি ৰোতে তেনেকৈ খাব লাগে। আমাৰ ঘূৰি ৰোতে কচু, হালধি, তামোল তিনি খাম ঘৰতে দেখাই দিয়ে। তেনেকৈ দিওঁ, আপোনালোকৰ সেইখিনি দিয়ে নাই জনাব। আমাৰ এনেকৈ দিয়ে, আৰু হেলচ গছ দিয়ে। হেলচ গছ নায়েই, এতিয়া পাবলৈকে নাই। হেলচ গছজোপা দিলে মানে গুটি ধৰিবৰ কাৰণে দিয়ে বুলি কয়। তাৰপিছতে আৰু কচু, হালধি সেয়া দিছে, দিওঁ। তাৰপৰা তেনেধৰণে আৰু ভুল ৰোৱাটো আৰম্ভ কৰে আজিৰ পৰা। আৰু কাইলৈ ৰোৱনি আহিব, এই আমাৰ পথাৰত ৰুবলৈ দি থৈছে, কঠীয়া পেলাই আছে। এনেকৈ এনেকৈ ৰুব লাগে। হেৰেঙাত গুটি, ঘনত মুঠি, হেৰেঙা ৰুব লাগে। শাওণ মাহ 1 তাৰিখে আজি মুঠি ঢেৰ হ'ব, গুটি নহ'ব। জপজপীয়া খালে মানে ভাল নহ'ব, পটান হ'ব। পটান কেনেকুৱা পটান? এইবাৰ মঞ্চত মই, এইবাৰ পথাৰত মই কচু শাক, কঁঠাল গুটি, মাছ, মাছ ডাঙৰ মাছ নাই, সৰু মাছকে, আকৌ হেৰি কি কয়, গাহৰি মাংস ভাজি, নভুই আজি সেইটোৱে। একো নহয়, হেৰেঙা হ'লেই ভাল ন। এতিয়া শাওণৰ 1 তাৰিখ আৰু ইমান হেৰি হ'ব নালাগে আৰু, বৰা ধান সেইখিনি পৰি যাব, নহ'লে জ্বলি যাব। হেৰেঙাত মুঠি, ঘন কি, হেৰেঙাত গুটি, হেৰি ঘনত মুঠি, মুঠিটো দৰকাৰ নাই নহয়, আমাৰ গুটিটোহে লাগে। এয়া আমাৰ হালোৱা ককা, ট্ৰেক্টাৰৰ হালোৱা নহয় পাই, ঘৰৰে ল'ৰা আমাৰ পাই, এইটো দদাই ল'ৰা। আকৌ হালোৱা বুলি ক'লে বেয়া হ'ব নহয়, আমাৰ ট্ৰেক্টাৰ
আমি ভিডিও বনাই আছো দেই, গান এটা গাই দিয়া। কি হয়েছে ভিডিও বনাইছো আজি ইউটিউবত দি দিম। গুদ্দুই দুখন লৈ যোৱা কথা মোৰ, থুৰিয়া তামোল আমাৰ হেৰি হালোৱাই খায় বুলি। অঁ হালোৱা মানুহ হালোৱাহে কয়, ঘৰত ৰাখিলেই যে হালোৱা হ'ব। খুৰীকাত জোক লাগিয়ে থাকে আৰু তেওঁ জোকলৈ পোকে নাজোকে জোকে খেলি থাকুটা কৃষকৰ খেতিয়ক খেতিয়ক মানুহ আমি সেয়া মায়ে দৌৰি গৈ পানি ৰুবলৈ আৰম্ভ কৰি দিলে যাতে বোলে ময়ো শেষৰ ভাগত নেপামগৈ নেকি বুলি কৈ দৌৰি আৰু। অঁ মজা এয়া খুৰীহঁতে ৰুই আছে আৰু কেইগৰাকীমান খুৰী উঠি আহিছে কাৰণ পথাৰখনত জেগাই নাইকিয়া হৈ গৈছে, তেতিয়ালৈকে ৰুই শেষ হ'ব হ'ল আৰু। আৰু সেইফালে দুগৰাকী খুৰীয়ে পানী বটলেৰে পানী খাই আছে। পুখুৰী এফালে চাওক, হাই পষেকত আমাৰ ৰোৱা হৈ গ'ল। এয়া চাৰিওফালে পথাৰৰ সকলোৱে ৰুই শেষে কৰিলে, আমাৰে আছিল কিয় এডোখৰত আৰু এয়া মই হাতত কঠীয়া লৈ গৈ আছোঁ। থাকি গৈছিল কঠীয়াখিনি ভঁৰাল বনাবৰ কাৰণে, সেইদিনাখন শনিবাৰ আছিল, ভঁৰাল বনোৱা নহ'ল, থৈ দিয়া গ'ল পাছত বনাবলৈ। খেতি উঠিলে পুখুৰীত সাঁতুৰিছে, আমাৰ খেতি উঠাৰ পাছত মাৰ ভাইটো পুখুৰীত অলপ সাঁতুৰি দিছে, পাৰ বুলি চাই আছে, মেয়া ভাইটি সাঁতুৰি আছে। মই সাঁতুৰিব কাৰণে পাৰতে ৰখি আছোঁ আৰু চাই আছোঁ মাহঁতক, আমাৰ ভাইটি ডুবি গ'ল তললৈ নাক বন্ধ কৰি। সেয়া মায়ে সাঁতুৰি আছে, এয়া হৈছে তাৰ পিছদিনাখনৰ দৃশ্য। সামৰণি একো নাছিল বাবে মায়ে তাঁতখনকে বৈ দেখালে। এয়া মায়ে তাঁতত ৰুমাল লগাইছে, সেয়াই আৰু সৰ্বশেষত। যদি ভিডিঅ'টো ভাল পালে তেন্তেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগত থকা বেল আইকনটি বজাই দিব, তেতিয়াহে আমি দিয়া কিছুমান ভিডিঅ' আপোনালোকে তৎক্ষণাত পাব পাৰে। সিমানেই, ধন্যবাদ।